মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষালৈ তোমালোকক স্বাগতম মই অগৰাগ ভূঞা আৰু মই তোমালোকক দশম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ চতুৰ্থটো পাঠ মই অসমীয়া প্ৰশ্নোত্তৰ আলোচনা কৰি আছিলোঁ প্ৰথম ভাগত আমি ইতিমধ্যে প্ৰথম দ্বিতীয় ভাগত আমি কবিতাটোৰ বিষয়ে আলোচনা কৰিলোঁ তৃতীয় ভাগত আমি কবিতাটোৰ কিছুমান প্ৰশ্ন আমি আলোচনা কৰিলোঁ এতিয়া আমি অৱশিষ্ট যিকেইটা প্ৰশ্ন আছে সেইকেইটা প্ৰশ্নৰ আলোচনা কৰিম হওক এতিয়া প্ৰথম প্ৰশ্নটোলৈ আহা অৰ্থাৎ ইয়াত কিন্তু আমাৰ কিতাপখনত আঠ নম্বৰ প্ৰশ্ন হ'ব আমি ঠিক লৈ আহিছো যে মোগলে এবাৰ পালে শকতিৰ নৱপৰিচয় দেশ প্ৰাণ মুক্ত প্ৰাণ অসমৰ স্বদেশ ভকতি এইটো ব্যাখ্যা কৰিব কৈছে আৰু তোমালোকে ব্যাখ্যা কৰিব যেতিয়া দিয়ে মই ইতিমধ্যে কৈছোঁ যে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰাটো সমীচীন তোমালোকে লিখিবা যে উক্ত কথা ফাঁকি ক'ৰ পৰা লোৱা হৈছে আমাৰ অসমীয়া সাহিত্য চয়নিকাৰ পৰা সাহিত্যাচাৰ্য ছৈয়দ আব্দুল মালিকে ৰচনা কৰা মই অসমীয়া নামৰ কবিতাটোৰ পৰা উদ্ধৃত কৰা হৈছে এইদৰে আৰম্ভণি কৰিব প্ৰথম বাক্যটোক লিখিবা উক্ত কবিতাভাষী আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ছৈয়দ আব্দুল মালিক দেৱৰ দ্বাৰা ৰচিত মই অসমীয়া নামৰ কবিতাটোৰ পৰা তুলি দিয়া হৈছে বা উদ্ধৃত কৰা হৈছে অসমীয়া সৈনিক আৰু সাধাৰণ নাগৰিকৰ বল বিক্ৰমৰ বিষয়ে ক'বলৈ গৈ কবিয়ে উক্ত কবিতা ফাখীৰ অৱতাৰণা কৰিছে যে কৈছিল অসমীয়া সাধাৰণ লোকৰে ইমান বল বিক্ৰম সেই কথাটো প্ৰতিফলিত প্ৰতিফলন কৰিবলৈ বা প্ৰতিফলিত কৰিবলৈ এইখিনি কথাৰ অৱতাৰণা কবিয়ে কৰিছে সাম্ৰাজ্য বিস্তাৰৰ অৰ্থে অসম অধিকাৰ কৰিবলৈ অহা মোগলসকলে অসমীয়াসকলৰ বীৰত্ব দেখি তধা লাগিছে বা তবধ মানিছে মোগলে ভাবিছিল যে তেওঁলোকে অনায়াকে অসমখন অধিকাৰ কৰিব পাৰিব অসমখন অধিকাৰ কৰিবলৈ তেওঁলোকে বৰ কষ্ট নহ'ব বুলি তেওঁলোকে ভাবিছিল কাৰণ ভাৰতৰ অন্য অঞ্চলবোৰ তেওঁলোকে হেলা ৰঙে তেওঁলোকে পৰাভূত কৰি বা অধিকাৰ কৰি তেওঁলোকে আহিছিল অসমখনো তেনেদৰে সহজ হ'ব বুলি তেওঁলোকে ভাবিয়েই আহিছিল কিন্তু কি হ'ল কিন্তু সময়ৰথলীত দেশ মাতৃক ৰক্ষাৰ সেতু উপস্থিত অসমৰ পুৰুষ তিৰোতাক দেখি মোগল বিস্ফৃত হৈ পৰিল যে অসমৰ যে পুৰুষ মহিলাসকলোৱে আহি যেতিয়া মোগলক প্ৰতিৰোধ কৰিবলৈ আহিল মোগলসকল আচৰিত হৈ পৰিল বিস্ফৃত হৈ পৰিল পুৰুষ নাৰী সকলোৱে ৰণচণ্ডী মূৰ্তি আৰু বল বিক্ৰম তথা সমৰ কৌশলত মোগলে পৰাজয় স্বীকাৰ কৰিবলৈ বাধ্য হ'ল মানুহসকলৰ বীৰত্বত যে পুৰুষ নাৰীক যে ৰণচণ্ডী মূৰ্তি ধৰি তেওঁলোকক যে প্ৰতিৰোধ কৰিবলৈ আহিল তেওঁলোকে বীৰত্বত আৰু সমৰ কৌশল অৰ্থাৎ যুদ্ধৰ যিবোৰ কৌশল আছিল যুদ্ধ কৰাৰ কৌশল সেই সকলোবোৰৰ সেই সকলোবোৰৰ বলত মোগলসকল ওলোটাই পৰাকূত হ'ল সদ্যাজ সদা বিজয়ী অসমীয়াৰ কণ্ঠত উচ্চ স্তৰত স্পন্দিত হ'ল অসমৰ স্বাধীনতাৰ গান আৰু প্ৰতিধ্বনি হ'ল অসমৰ গৌৰৱ আৰতি যে সকলোশাই জয়ী হৈ ৰোৱা অসমীয়াৰ কণ্ঠত কি হ'ল উচ্চ স্তৰ স্পন্দিত হ'ল বাজি উঠিল কি উঠিল অসমৰ স্বাধীনতাৰ গান যে আমি অসমখন স্বাধীন আৰু প্ৰতিধ্বনি হ'ল অসমৰ গৌৰৱ আৰতি অসমৰ গৌৰৱ গাথা যেন অসমৰ আকাশে বতাহে প্ৰতিধ্বলিত হ'ল অসমীয়া সেনাৰ দুৰন্ত শক্তি আৰু গভীৰ স্বদেশ প্ৰেমৰ পৰিচয় মোগলে ভালকৈ পলে পালে যে অসমীয়াৰ যি শক্তি বল বিক্ৰমৰ পৰিচয় মোগলে পাই গল ইয়াৰ প্ৰশ্নটো উত্তৰ বিষ সামৰি পেলাব বাৰু যে বাৰুকৈ ভালকৈয়ে পালে অৰ্থাৎ অসমীয়া এই কবিতাভাষীৰ জৰিয়তে অসমীয়াৰ বল বিক্ৰমৰ পৰিচয় যে মোগলে ভালকৈ পালে তাকেই বৰ্ণিত হৈছে এনেদৰে লিখিবলৈকে মুখনি মাৰিব পাৰা ঠিক আছে এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ পৰৱৰ্তী প্ৰশ্নটোলৈ কি দুৱৰীৰ পাতে পাতে মুকুতাৰ থোপা গছকত ভাগে মৰকত হাতীৰ দাতেৰে কৰে খৰমৰ চোলা ভৰি ধুৱে পোৱালৰ ভৰা দলঙত এই অসমৰ সৌন্দৰ্যৰ বিষয়ে আলোচনা কৰোতে এইবোৰ কথা মোগলে আচৰিত হৈছে এইবোৰ কথা যে দুৱৰি পাতে পাতে মুকুতাৰ থোপা এইখিনি ব্যাখ্যা কৰিব লাগে গতিকে আমি প্ৰসংগ সংগতি দৰ্শাব লাগিব যে উক্ত কবিতা ফাঁকি এনেদৰে লোৱা হৈছে ক'ৰ পৰা লোৱা হৈছে সেইখিনি আমি লিখিলো তাৰপিছত লিখিম যে এই কবিতা ভাষিনো কিয় এই কবিতা ভাষীৰ দ্বাৰা কি বুজাব খুজিছে থাও আগতে ইয়াৰ পিছ পিছৰ বাক্যটোত আমি ক'ব লাগিব সৌন্দৰ্য সুষমা নিৰুপমা অসমৰ সৌন্দৰ্যৰ কথা মোগলৰ দৃষ্টিত কিদৰে ধৰা দিছে সেই বিষয়ে ক'বলৈ গৈ কবিয়ে উক্ত কবিতা ফাঁকিৰ উল্লেখ কৰিছে যে অসমৰ সৌন্দৰ্য অসমৰ ৰূপ অসমৰ গৰিমা কিদৰে মোগলৰ আগত ধৰা দিছে সেই কথাখিনিৰ অৱতাৰণা কৰিবলৈ বা সেই কথাখিনি বুজাবলৈকে কবিতা কবিয়ে এই কবিতা ফাঁকিৰ অৱতাৰণা কৰিছে সেই বুলি প্ৰথম পেৰেগ্ৰাফটোত আমি তেনেকৈ লিখিব লাগিব তাৰপিছত আমি কথাখিনি বুজাই দিম যে সাম্ৰাজ্যবাদী মোগলে অসম আক্ৰমণ কৰিবলৈ আহি অসমৰ বিনন্দীয়া ৰূপ দেখি তগত মানিছে অসমৰ ৰূপ কবিয়ে অতি সুন্দৰভাৱে ইয়াক বৰ্ণনা কৰিছে কেনেদৰে ৰূপখিনি বৰ্ণনা কৰিছে আমি ইতিমধ্যে পাইছো যে মোগলসকলে দেখিছিল অসমৰ চৌদিশে ধূপৰ পাহাৰ ইয়াৰ প্ৰতিটো পাত যেন জাংফাই বিনা পৰা আৰু নিয়ৰৰ টোপাল পৰি ডুবৰি বনবোৰ মুকুতাৰ থোপাৰ দৰে জিলিকে অসমৰ ধূলিয়ে বালিয়ে মূল্যবান সম্পদ পৰিয়েই থাকে ধুনীয়া বাখৰ দৰে পৰি থকা মূল্যবান সম্পদ কাৰোবাৰ লাহি খোজত ভাঙি চিঙি পৰে কোনোবাই খোজ কাঢ়োতে অসমৰ যিবোৰ ঢুলিয়ে বালিয়ে থকা বুকুতাবোৰ বুকুতা মণিবোৰ সেইবোৰে ভাঙি যায় অসমৰ লোকশিল্পীসকলে হাতীৰ দাঁতৰ পৰা হাতীৰ দাঁতৰ পৰা কি কৰে তেওঁলোকে বিভিন্ন সামগ্ৰী তৈয়াৰ কৰে আৰু ব্যৱহাৰ কৰিছিল আনকি যে খৰমৰ চোলা যি হৰি যি খৰম সেই খৰমৰ চোলাও হাতী দাঁতেৰে নিৰ্মিত নিৰ্মাণ কৰিছিল হাতী দাঁতেৰে তেওঁলোকে খৰমৰ চোলা তৈয়াৰ কৰি চলিছিল প্ৰবাল পাথৰে নিৰ্মিত দলঙৰ ওপৰত তেওঁলোকে ভৰিত ধুইছিল অসম তথা অসমবাসীৰ এনে শিল্পীসুলভ মন দেখি মোগলসকল সুলখিত হৈ পৰিছিল কৈছে যে অসম এখন ইমান ধুনীয়া ইমান সৌন্দৰ্যৰে অসমখন সমৃদ্ধশালী যে অসমৰ যিখন শিল্পী আছে আনকি হাতী খৰমৰ চোলাটো হাতীদাঁতেৰেহে কৰে বাহ নখৈৰে আঙুঠি সাজে তেওঁলোকে সাৰু সাজে এনেধৰণৰ সৌন্দৰ্য অসমৰ মাজত আছে এনেধৰণে প্ৰাকৃতিক সম্পদেৰে অসমখন বিনন্দিয়া এইখিনি কথা ইয়াত এই এইখিনি দেখি যে মোগলসকল পুৰসিত হৈ পৰিছিল এই কবিতা ফাঁকিৰ দ্বাৰা ইয়াকেই বুজোৱা হৈছে এনেদৰে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিব পাৰিবা এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ মোগল দূৰণিৰ বিদেশ মোগল অসমত যেতিয়া দেখিলে সৰগ ৰূপ বিনন্দীয়া অসমত বন্দী হল অসমত ৰূপমুগ্ধ দূৰৰ মোগল আহি হল অসমীয়া কবিতা ভাষী সেইখিনি আকৌ একেধৰণে লিখিব লাগিব সেইখিনি লিখি আমি লিখিম যে এই লেখিনিৰ কি কৈছে যে এই অসমৰ ৰূপ সৌন্দৰ্য দেখি মোগল কেনেদৰে অসমত থাকি অসমীয়াৰে নিজে পৰিচয় দিবলৈ ললে সেইখিনি কথা আমি এই কবিতা ভাষিত প্ৰতিফলিত হৈছে উক্ত কবিতা ভাখি এইখিনি কাহিল নহয় ৰচিত মই অসমীয়া নামৰ কবিতাফাক তুলি লোৱা হৈছে এইখিনি কথা প্ৰায় একেই হ'ব তাৰপাছত চাবা অসমলৈ যুদ্ধ কৰিবলৈ আহি মোগলখনে অসমৰ ৰূপ কন্দ্ৰত্য দেখি কিদৰে মোহিত হৈ পৰিছিল সেই কথা ক'বলৈ গৈ কবি উক্ত কবিতা ভাখীৰ অৱতাৰণা কৰিছিল মোহিত হৈ পৰিছিল আৰু তাৰ লগতে তেওঁলোকে পিছ পশ্চয়ৰ ভাগলৈ কেনেদৰে নিজকে অসমীয়া বুলি পৰিচয় দিবলৈ লৈছিল সেই কথা কবিয়ে এই কবিতা ভাখিতেই জনাইছে অসম আক্ৰমণ কৰিবলৈ আহি বিশ্বজুৰি মোগলে ভাবিছিল তেওঁলোকে অনায়াসে অসম অধিকাৰ কৰিব পাৰিব বা সহজে অসমখন অধিকাৰ কৰি ল'ব পাৰিব তেনেদৰে মোগলে ভাবিছিল কিন্তু অসমীয়াৰ বল বিক্ৰমত কিন্তু দেশ মাতৃ ৰক্ষাৰ সেইটো হাতত হেং দাং লৈ ৰণচন্দ্ৰীৰ মূৰ্তি ধৰি পুৰুষ তিৰোতা সকলোকে দেখি তেওঁলোকে বিস্মিত হৈছিল অসমীয়া সেলানিৰ সমৰ কৌশল তথা বীৰত্বৰ সন্মুখত মোগলে পৰাজয় স্বীকাৰ কৰিবলৈ বাধ্য হল কিন্তু তাৰপিছৰ কথাখিনি এতিয়া আহিব কিন্তু বিনন্দীয়া অসমৰ বিনন্দীয়া সৌন্দৰ্যত মোগলসকল মুগ্ধ হৈ পৰিছিল মোহিত হৈ পৰিছিল তেওঁলোকে অসমৰ বিনন্দীয়া ৰূপ ভক্তিপ্ৰেমৰ সৌন্দৰ্য অসমৰ ধূলিয়ে বালিয়ে পৰি থকা ধুনীয়া মুকুতা বাসৰ মূল্যৱান সম্পদ জাংফাই বিনা কৰা গছৰ পাত বনৰ পাতত পৰি জিলিকি উঠা নিয়ৰ কোণাৰু এনে সৌন্দৰ্য দেখি মোগলসকল ভুল গৈছে মোগলসকল বিমোহিত হৈ পৰিছে যুদ্ধত পৰাজিত মোগলৰ বহুতেই কিন্তু যুদ্ধবন্দী হিচাপে অসমতেই থাকি গ'ল তেওঁলোকে অসমখন এৰি নগ'ল পৰাভূত হ'ল যদিও গুচি নগ'ল তেওঁলোক ওলটি নগ'ল কিছুমান অসমতেই যুদ্ধবন্দী হিচাপে থাকি গ'ল তেওঁলোকে থাকি পাছলৈ অসমীয়া সংস্কৃতিৰ লগত একাকাৰ হৈ পৰিল কাৰণ যিহেতু অসমীয়া সংস্কৃতি তেওঁলোকে দেখিলে অসমৰ বিনন্দীয়া ৰূপ দেখিলে সেই ৰূপত মুগ্ধ হৈ মোহিত হৈ তেওঁলোকে যুদ্ধবন্দী হৈও হোৱাৰ পিছতো তেওঁলোকে কিন্তু অসমতে থাকি শেষত নিজকে অসমীয়া ৰূপে পৰিচয় দিবলৈ ল'লে অসমীয়া পৰিচয় তেওঁলোকে অসমৰ মাটিৰ মায়াত বন্দী হৈ পৰিল আৰু কি কৰিলে অসমৰ মায়াত তেওঁলোকে বন্দী হৈ অসমীয়া বুলি নিজকে পৰিচয় দিবলৈ ল'লে আৰু এই কবিতাভাষীৰ জৰিয়তে এইখিনি কথাকেই বুজোৱা হৈছে তোমালোকে নিশ্চয় এই প্ৰশ্নটোৰ উত্তৰ এনেদৰে কৰিব পাৰিবা আৰু এইখিনি কৰাত তোমালোকৰ নিশ্চয় সমস্যা নহ'ব এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ এইটো ব্যাখ্যা কৰা জীৱনে মৰে মই চিৰদিন অসমীয়া অসমীয়া দেহ প্ৰাণ মহ জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও মৰি ল'ম অসমীয়া মৰণ উক্ত কবিতা ফাঁকি আকৌ একেধৰণে উক্ত কবিতা ফাঁকি অসমীয়া সাহিত্য চয়নিকাত অন্তৰ্গত মই অসমীয়া ছৈয়দ আব্দুল মালিক দেৱৰ ৰচিত মই অসমীয়া নামৰ কবিতাটোৰ পৰা তুলি লোৱা হৈছে এই কবিতা শাক কেনেদৰে অসমীয়া হিচাপে অসমলৈ যুদ্ধ জয় কৰিবলৈ আহি অসমৰ পৰাভূত হৈ মোগল হৈ অসমৰ বিনন্দীয়া ৰূপত মুগ্ধ হৈ অসমীয়া হৈ থাকি গ'ল আৰু চিৰদিনে নিজৰ অসমীয়া হিচাপে নিজকে পৰিচয় দাঙি ধুব বিচাৰিলে সেই সাৰ কথাকে ইয়াত প্ৰতিফলন হৈছে বা প্ৰতিফলিত হৈছে এইখিনি একেই হ'ব এইখিনি কথা মই ইতিমধ্যে কৈছোৱেই তাৰপিছত স্বদেশৰ প্ৰতি আনুগত্য আৰু স্বজাতিৰ প্ৰতি থকা নিভাঁজ ভালপোৱা প্ৰকাশ কৰিবলৈকে কবিয়ে উক্ত কবিতা ফাঁকিৰ উল্লেখ কৰিছে সেইখিনি আমি লিখিব পাৰোঁ স্বদেশৰ প্ৰতি আনুগত্য স্বজাতিৰ প্ৰতি থকা নিভাঁজ ভালপোৱা প্ৰকাশ কৰিবলৈকে এই কবিতা ফাঁকি কবিয়ে অৱতাৰণা কৰিছিল মোগলসকলে অসম আক্ৰমণ কৰিবলৈ আহি অসমীয়া মানুহৰ বীৰত্ব দেখি বিস্মিত হৈছিল এইখিনি কথা আমি আকৌ দোহাৰিব পাৰোঁ অসমীয়া লৰা কীৰ্তৰ মাজত দেখা পোৱা স্বদেশ প্ৰেম মুখয়ে মোগলসকলৰ অন্তৰ চুই গৈছিল আৰু পৰাজিত মোগলক বহুতে যুদ্ধবন্দী হিচাপে অসমত থাকি অসমৰ সৌন্দৰ্য সুষমাত মুগ্ধ হৈ ভুল গৈ পাছলৈ অসমীয়া হৈ পৰিল আৰু তেওঁলোকে যে অসমীয়া হৈ পৰিল তেতিয়া কিন্তু আৰু তেওঁলোকে অসমীয়া শত্ৰুতা কৰি নাথাকিলেই অক্ৰমে হাৰে হিমজুৱে অসমীয়া সংস্কৃতিৰ লগত তেওঁলোক একাকাৰ হৈ পৰিল হাৰে হিমজুৱে তেওঁলোকে কি হ'ল অসমীয়া সংস্কৃতিৰ লগত একাকাৰ হৈ পৰিল তেওঁলোকে অসমীয়াই হৈ পৰিল আৰু তেওঁলোকৰ মাজৰে এজন হিচাপে ভাবি কবিও তেওঁলোকৰ মাজৰে এজন কবি হিচাপে হৈ কবিয়ে কৈছে যে অসমৰ বাবে তেওঁ যুঁজিব খুজিছে আৰু কৈছে যে অসমৰ মাটিত মই জন্ম লৈছোঁ আৰু এই অসমৰ মা মাটিতে মই মৰণ লভিম অৰ্থাৎ অসমৰ মাটি ইমান ধুনীয়া যে ইয়াত মই জন্ম লৈছোঁ আৰু এই ইয়াতে যদি মই মৰোঁ তেনেহ'লে সেই মোৰ মৰণটো হ'ব অমিয়া মৰণ বৰ বিচৰা ম মা মৰণ হ'ব মই যদি মৰোঁ সেই মৰণটো মোৰ কাম্য সেই মৰণটো মই বিচাৰি লোৱা সেই মৰণটো মোৰ হাবিয়াস কৰা মৰ মৰণ অৰ্থাৎ মই যদি মৰো অসমৰ মাটিতেই যেন মৰো সেই কামনাকেই এই কবিয়ে এই কবিতা ফাঁকিৰ জৰিয়তে কৈছে কৰিছে এনেদৰে তোমালোকে লিখিব পাৰা আৰু লিখিব জীয়াই থাকোতে অসমৰ বাবে কাম কৰিবলৈ বিচৰা কবিয়ে মৃত্যুৰ পাছতো অসমতেই পুনৰ জনম ল'ব বিচাৰিছে যদি মই মৰি যাওঁ আকৌ পুনৰ জনম যদি লওঁ মই এইখন দেশতেই যাতে যাতে লওঁ যাতে অসমৰ মাটিতেই মই যাতে জনম লওঁ এইষাৰ কথা কবি কৈছে অসমীয়াৰ পৰিচয়ৰে জীৱনে মৰণে তেওঁ একেই মাটিৰ মায়াত বন্দী হৈ চিৰকাল থাকিব খোজে খোজে কৈছে মই যিটো পৰিচয় পালোঁ অসমীয়া হিচাপে সেই পৰিচয় হিচাপে মই জীয়াই থাকিলোঁ মৰোতেও মই সেই পৰিচয়ে মই মৰিব বিচাৰোঁ আৰু পুনৰ যদি জনম লওঁ তেনেহ'লে মই সেই পৰিচয়ে জনম ল'বলৈ বিচাৰিম এইখিনি কথাকেই এই কবিতাভাকিৰ দ্বাৰা কবিয়ে ব্যক্ত কৰিছে এনেদৰে তোমালোকে লিখিব পাৰিবা এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ আহোঁ মই অসমীয়া কবিতাটোত কবিয়ে অসমীয়া জাতিৰ বীৰত্ব আৰু পৰাক্ৰমক কিয় প্ৰশংসা কৰিছে তোমাৰ কথাই বুজাই লিখা এতিয়া কবিয়ে যে কৈছে যে অসমীয়া জাতিৰ বীৰত্ব আৰু বীৰত্ব আৰু পৰাক্ৰমক কথা কিয় প্ৰশংসা কৰিছে কিন্তু এতিয়া কথাটো হ'ল প্ৰশংসাটো কিয় নকৰিব যে অসমীয়া বীৰত্ব আৰু বিক্ৰমেৰে সকলোকে জয় কৰা ৰাজপুত বিজয়ী মোগলক তেওঁলোকে পৰাভূত কৰিবলৈ সক্ষম হৈছিল যে কৈছে মই অসমীয়া কবিতাটোত কবি অসমীয়া জাতিৰ বীৰত্ব আৰু পৰাক্ৰমক প্ৰশংসা কৰিছিল অসমীয়া জনগণৰ স্বৰ্ণীল অতীতৰ বীৰত্বপূৰ্ণ ধৰ্যা আৰু পৰাক্ৰমক লৈ কবি কৌৰৱিত বীৰত্বপূৰ্ণ ধ্বজা মানে পতাকা বীৰত্বপূৰ্ণ ধ্বজা আৰু পৰাক্ৰমক লৈ কবি গৌৰৱান্বিত অৰ্থাৎ কবিয়ে গৌৰৱ অনুভৱ কৰে যে অসমীয়া জাতিৰ এনে বিজয় গাথা আছে অসমৰ অতীত ইতিহাস ৰোমন্থন কৰি কবিয়ে কৈছে যে মোগলসকলে অসম আক্ৰমণ কৰিবলৈ আহি অসমীয়া মানুহৰ বীৰত্ব দেখি বিস্মিত হৈ পৰিছিল তেওঁলোকে তবধ মানিছিল অসমীয়া মানুহৰ বীৰত্ব দেখি বিস্মিত হৈছিল বিশ্বজয়ী মোগলে ভাবিছিল তেওঁলোকে অনায়াসে বা অতি সহজেই অসম অধিকাৰ কৰিব পাৰিব কিন্তু সেয়া বাস্তৱত সেয়া নহ'ল বাস্তৱত তাৰ ওলোটাটোহে হ'ল অসমীয়া মানুহৰ বল পৰাক্ৰমেৰে পৰাক্ৰমৰ বলত বা পৰাক্ৰমৰ সন্মুখত মোগল শক্তি চেডিলি ভেদিল হৈ পৰিল চিটিকি পৰিল আৰু তেওঁলোকে পৰাজয় স্বীকাৰ কৰিবলৈ বাধ্য হল কিন্তু অসমৰ সমৰ্থলীত পুৰুষ তিৰোতাসকলৰ হাতত হেং ডাং লৈ ধৰা ৰচন বিমূৰ্তি দেখি মোগলৰ গতিৰুদ্ধ হৈ পৰিছে অসমীয়াৰ সমৰ কৌশল যিমান উন্নত আছিল তাত তেওঁলোকে আগবাঢ়িব নোৱাৰা হৈ পৰিল দুপৰৰ পোহৰ জিলিকোঠা হেং ডাঙৰ ঝনঝিত অৰ্থাৎ হেং ডাঙৰ ঝনঝনিৰ এটা প্ৰতীক অৰ্থক বুজাইছে অসমীয়া মানুহৰ বীৰত্বত বীৰত্বৰ বলত অসমীয়া অসমীয়া সন্তানসকলৰ বল বিক্ৰম যেন দুগুণ বৃদ্ধি পাইছে যে সেই হেং ডাং যে তুলি লৈছে হেং ডাঙৰ যেতিয়া চিকমিকনি সেই বা ঝনঝনী সেই ঝনঝনিৰ চিকমিকনি দেখি অসমীয়া যেন বল দুগুণে বৃদ্ধি পাইছে অৱশেষত অসমীয়া সেনাৰীৰ সমৰ কৌশল তথা বল বিক্ৰমৰ সন্মুখত মোগলে পৰাজয় স্বীকাৰ কৰিবলৈ বাধ্য হল আৰু বন্দী হল মোগলৰ অলেখ সেনাৰী মোগলৰ বহু সৈন্য ইয়াতেই বন্দী হৈ পৰিল ঠিক আছে আৰু সদা বিজয়ী অসমীয়াৰ কণ্ঠত ৰঞ্জিত হল অসমৰ স্বাধীনতাৰ গান তথা স্বৰেশৰ গৌৰৱৰ আৰতি অসমীয়া মানুহৰ কণ্ঠত পৰাক্ৰমৰ গান আহিল স্বাধীনতাৰ গান বাজিবলৈ ধৰিলে আৰু আকাশে বতাহে মুখৰিত হৈ পৰিল প্ৰতিধ্বনিত হৈ পৰিল কি অসমৰ গৌৰৱৰ আৰতি অসমৰ গৌৰৱ গাঁথাই যেন আকাশে বঁটাহে প্ৰতিধ্বনিত হ'বলৈ ধৰিলে অসমীয়া সেনাৰ শক্তিৰ পৰিচয় অসমে পালে মোগলেও পালে পৰাজিত যুদ্ধবন্দী মোগলৰ বহুতেই অসমত থাকি গল বহুত মোগল অসমতে তেতিয়া থাকি গল হাৰে সিমজুৱে তেওঁলোকে অসমীয়া সংস্কৃতিৰ লগত একাকাৰ হৈ পৰিল তেওঁলোক সংপৃক্ত হৈ পৰিল অসমীয়া সংস্কৃতিৰ লগত পাছলৈ অসমীয়া পৰিচয়ে তেওঁলোকে অসমৰ মাটিৰ মায়াত বন্দী হ'ল সেইসকলৰ মাজত এজন হিচাপে কবিয়েও হাৰে হিমজুৱা হৈ হিমজুৱে অসমীয়া হৈ অসমীয়াৰ বীৰত্ব গাথা গাইছে অসমীয়া বীৰত্ব তথা পৰাক্ৰমৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে অৰ্থাৎ কবিয়ে যেতিয়া কৈছে গম পাইছে মই কবিয়ে নিজে পৰিচয় দিছে মই অসমীয়া বুলি গতিকে কবিয়ে কৈছে যে আমি অসমীয়া এটা জাতি যাৰ বল বিক্ৰমৰ তুলনা নাই গতিকে তেওঁ বল বিক্ৰ অসমীয়াৰ বল বিক্ৰমৰ সৌৰ্য বীৰ্যৰ বা পৰাক্ৰমৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে ঠিক আছে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ এনেদৰেই লিখিব পাৰিবা এতিয়া আহো আমি পৰৱৰ্তী প্ৰশ্নটোলৈ কবিয়ে কিয় মৰাৰ পাছতো পুনৰ অসমতে জনম ল'ম বুলি ভাবিছে বুজা লিখা ইতিমধ্যে সেইখিনি আমি আলোচনা কৰিছো যে অসমীয়াৰ বল বিক্ৰমৰ কথা তোমালোকে সেই প্ৰায় একেখিনি কথাকে লিখিব পাৰা ঠিক আছে জীৱনে মৰণে অসমীয়া হ'ব খোজা কবিয়ে অতীত ৰোমন্থন কৰি কৈছে জীৱনে মৰণে মই অসমীয়া হ'ব খোজোঁ বুলি কৈছে নহয় যে মোগলসকলে অসম আক্ৰমণ কৰিবলৈ আহি অসমীয়া মানুহৰ বীৰত্ব দেখি বিস্ফৃত হৈছিল অসমীয়া সেনানীৰ সমৰ কৌশল বীৰত্ব অসমত মোগলে পৰাজয় স্বীকাৰ কৰিবলৈ বাধ্য হৈছিল আৰু পৰাজিত মোগল বহুত যুদ্ধবন্দী হিচাপে অসমতে থাকি পিছলৈ হাৰে হিমজুৱে অসমীয়া হৈ পৰিছিল এতিয়া জীৱনে মৰণে কিয় হ'ব বিচাৰে কাৰণ তেওঁলোকে দেখিছে যে এই অসমীয়া জাতিৰ যি গৌৰৱ গাথা অসমীয়া জাতিৰ যি বিজয় ধ্বজা সেইখিনি অতুলনীয় তাৰ তুলনাত পাবলৈ নাই গতিকে তেওঁলোকে যেতিয়া অসমীয়া হৈছে জীৱনটোত তেওঁলোকে অসমীয়া হৈছে মৰণৰ পিছতো তেওঁলোকে মৰিব বিচাৰে তেওঁলোকে অসমীয়া হয় আৰু মৰণৰ পিছতো অসমীয়া হৈ জন্ম লব বিচাৰে হাৰেই হিমজা তেওঁলোকে অসমীয়া সংস্কৃতিৰ লগত একাকাৰ হৈ পৰি তেওঁলোকৰ উত্তৰ পুৰুষ কবিয়েও অসমীয়া হৈ অসমৰ বাবে যুঁজিবলৈ বিচাৰিছে কৈছে যে মই যিহেতু অসমীয়া ময়ো অসমৰ হৈ যুঁজিম স্বদেশৰ প্ৰতি গভীৰ আনুগত্য আৰু স্বজাতিৰ প্ৰতি থকা নিভাঁজ ভালপোৱাৰ বাবে কবিয়ে মৰাৰ পাছতো পুনৰ অসমতে জনম ল'ম বুলি উল্লেখ কৰিছে অৰ্থাৎ স্বদেশৰ প্ৰতি যি ভাল পোৱা তেওঁ জাগ্ৰত হৈছে স্বদেশৰ প্ৰতি যি তেওঁ যি স্বদেশৰ পৰাক্ৰম দেখিছে বীৰত্ব দেখিছে বা যি গৌৰৱগাথা দেখিছে তাত অভিভূত হৈ কবিয়ে কৈছে যে মৰাৰ পাছতো যেন মই আহি পুনৰ এইখন দেশতেই জনম লওঁ এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এনেদৰেই লিখিব পাৰিবা এতিয়া হোৱা আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ মই অসমীয়া কবিতাটোৰ সাৰাংশ লিখা সাৰাংশ মানে এতিয়া আমি যিখিনি কথা আলোচনা কৰিছিলোঁ এই গোটেই কথাখিনি চমুৱাই লিখিব লাগিব ঠিক আছে কথাখিনি তোমালোকে বুজি পাইছাই কেনেদৰে মোগল আহিছিল কেনেদৰে অসমৰ সৌন্দৰ্যক দেখি ভুল গৈছিল আৰু কেনেদৰে তেওঁলোকে অসমীয়া হৈ থাকি যাব বিচাৰিছিল ঠিক আছে সেই কথাখিনি আমি অসমৰ অতীত ইতিহাস কবিতাটোৰ মাজেৰে সুন্দৰকৈ প্ৰকাশ পোৱা মই অসমীয়া কবিতাটোৰ মাজেৰে কবিয়ে স্বদেশৰ প্ৰতি আনুগত্য আৰু স্বদেশীৰ প্ৰতি থকা নিভাঁজ ভালপোৱা প্ৰকাশিত হৈছে এই কবিতাটোত মৈসমূহ কবিতাটোৰ মাজেৰে কবিৰ ভালপোৱা প্ৰকাশিত হৈছে নিভাঁজ ভালপোৱা প্ৰকাশিত হৈছে অসমলৈ যুদ্ধ কৰিবলৈ আহি মোগলসকলে অসমৰ ৰূপ সৌন্দৰ্য আৰু অসমীয়া মানুহৰ বীৰত্ব দেখি বিস্মিত হৈছে এইখিনি কথা আৰম্ভণি কথা যে অসমলৈ যুদ্ধ কৰিবলৈ আহি অসমখনত জয় কৰিবলৈ আহি মোগলে অসমীয়াৰ বীৰত্ব অসমৰ ৰূপ সৌন্দৰ্য দেখি বিস্মিত হৈ পৰিছে অসমীয়া লৰা তিৰোতাৰ মাজত দেখা পোৱা স্বদেশ প্ৰেমে মোগলৰ অন্তৰ স্পৰ্শ কৰিছিল মোগলক মুগ্ধ কৰিছে যে এই স্বদেশ প্ৰেম এই দেশৰ প্ৰতি এই আনুগত্য এই ভাল পোৱা সেইখিনি দেখি মোগল বিস্মিত হোৱাই নহয় মুগ্ধও হৈ পৰিছে ইয়াৰ উপৰিও অসমৰ বিনন্দীয়া ৰূপ ভক্তিপ্ৰেমৰ সৌন্দৰ্য দেখি মোগলসকল মোহিত হৈ পৰিছে আৰু অসমৰ যি ৰূপ সৌন্দৰ্য যি বিনন্দীয়া ৰূপ আৰু ভক্তি প্ৰেমৰ সৌন্দৰ্য যে দেখিছে মোগলসকলে অভিভূত হৈ পৰিছে মোগলে দেখিছে অসমৰ চৌদিশে দুখৰ পাৱাৰ ইয়াৰ প্ৰতিটো পাত যেন জাংফাই মীনা কৰাহে নিয়ৰ টোপাল পৰি দুবৰি বনবোৰ এনেদৰে যেতিয়া যেন মুকুঠাৰ থোপাহে সেই সৌন্দৰ্য অকণমান বৰ্ণনা কৰি দিবা মোগলসকলে আৰু লক্ষ্য কৰিলে যে প্ৰবালৰ দৰে মূল্যৱান পাথৰেৰে নিৰ্মিত দলঙত অসমীয়াই ভৰি পখালে বাঘডোখৰে খাৰু আৰু আঙুঠি নিৰ্মাণ কৰে আৰু মহৰ সিঙেৰে পেঁপা বজায় আৰু তাৰ লগত কি হৈছে হাঁহ কণী আৰু বৰা চাউলে স্বৰ্গৰে সলে দেউল সজায় এইটোৰ লগত লগাই থকা সাগৰ দৰে পুখুৰী বৃহৎ পুখুৰী খন্দাই নিষ্কৰ্মা ধোদৰ দ্বাৰা আলি ৰাজহআলী বন্ধায় অসমীয়াৰ মানুহৰ মাতত মৌ যেন বৰশে অসমীয়া মানুহৰ মাত ইমান মিঠা যায় যিমান শুনি শিলো যেন পমি যায় অসমীয়া সেনানীৰ বল বিক্ৰমৰ ওচৰত পৰাভূত হোৱা মোগলৰ বহুতেই কিন্তু যুদ্ধবন্দী হিচাপে অসমতে পিছত থাকি গৈছিল আৰু এই থাকি যোৱা সিসকল অসমীয়া হৈ পৰিল হাৰে হিমজুৱে তেওঁলোকে অসমীয়া সংস্কৃতিৰ লগত একাকাৰ হৈ পৰিল আৰু হিমজুৱে তেওঁলোকে ক'লে অসমত থাকি গৈ তেওঁলোকে অসমীয়াই হৈ পৰিল আৰু অসমীয়া হিচাপে নিজকে পৰিচয় দিবলৈ আৰম্ভ কৰিলে সেইসকলক উত্তৰ পুৰুষ কবিয়ে অৰ্থাৎ তেওঁলোকৰ পিছৰ পিছৰ প্ৰজন্মৰ প্ৰতিনিধি কবিয়ে কৈছে যে মই অসমীয়া হৈ অসমৰ বাবে যুঁজিব খুজিছোঁ আৰু অসমৰ বাবেই মই মৰিবও খুজিছোঁ অসমৰ বাবে মই জীয়াম আৰু অসমৰ বাবেই মই মৰিম জীয়াই থাকোঁতে অসমৰ বাবে কাম কৰিবলৈ বিচৰা কবিয়ে মৃত্যুৰ পাছতো অসমতেই পুনৰ জনম ল'বলৈ বিচাৰিছে কৈছে যে মৰাৰ পিছতো যেন মই আহি অসমতেই স্থান পাওঁ বা অসমতেই জনম লওঁ অসমীয়াৰ পৰিচৰে জীৱনে মৰণে তেওঁ চিৰকাল এই অসমৰ মাটিতেই তেওঁ বন্দী হৈ থাকিব বিচাৰে কবিয়ে কৈছে অসমখন ইমান ধুনীয়া অসমখন ইমান বল বিক্ৰমে ভৰা আৰু এই অসমৰ ইমান সৌন্দৰ্য এই অসম গতিকে মই জীয়াই থাকোঁ যে অসমীয়া হৈ আছোঁ মৰাৰ পাছতো যেন মই অসমীয়া হৈ এই অসমীয়াৰ মা মুঠ মুহতেই মই যেন বন্দী হৈ থাকোঁ এনেদৰে কবিয়ে প্ৰকাশ কৰিছে এইটোৱেই হ'ল এই কবিতাটোৰ সাৰাংশ ইমানখিনি আলোচনা কৰাৰ পাছত তোমালোকে নিশ্চয় এই কবিতাটোৰ সাৰাংশ লিখাত তোমালোকৰ অসুবিধা মুঠেই নহ'ব ঠিক আছে গতিকে আমি এতিয়া পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ মই অসমীয়া কবিতাটোত অসমৰ অতীত গৌৰৱৰ চালেকী কিদৰে ফুটি ওলাইছে বুজাই লিখা অসমৰ অতীত গৌৰৱৰ কথা কবিতাটো প্ৰতিটো শাৰীতে আমি পাওঁ অতীত গৌৰৱ ক'ত ক'ত আছে ইয়াত চাবা মই অসমীয়া কবিতাটোত অসমৰ অতীত গৌৰৱৰ চালেকী অতি সুন্দৰভাৱে ফুটি ওলাইছে ক'ত ফুটি ওলাইছে পূব সুদূৰ পশ্চিমৰ পৰা অসম অধিকাৰ কৰাৰ সপোন লৈ মোগলে আহি অসমৰ মাটিত ভৰি দিছিলহি আৰু সাম্ৰাজ্যবাদী মহ গ'লে ভাবিছিল অসমক তেওঁ অসমীয়াক তেওঁলোকে অতি সহজেই পৰাভূত কৰিব পাৰিব কিন্তু অসমৰ সমৰস্থলীত উপস্থিত হৈ অসমৰ সেনানীৰ সাহস আৰু মনোবল দেখি মোগল সেনা তবধ মানিলে মোগল সেনাই তবধ মানিলে বা তধা লাগিল তাৰপিছত কি হল দেশ মাতৃ ৰক্ষাৰ সেইটো অসমৰ পুৰুষ তিৰোতাসকলে ৰণচন্দী মূৰ্তি ধৰি হাতত হেংদাং লৈ ৰণাংগণত থিয় দিছিলহি এইবোৰ অসমীয়াৰ গৌৰৱ গাঁথা অসমৰ গৌৰৱ গাঁথা কবিতাটো এনেদৰে প্ৰকাশ পাইছে অৱশেষত অসমীয়া সেনানীৰ সমৰ কৌশল তথা বীৰত্বৰ ওচৰত মোগলে পৰাজয় স্বীকাৰ কৰিলে আৰু বহুতো মোগল সেনা বন্দী হল যুদ্ধ বন্দী মোগল সেনাক অসমৰ বিনন্দীয়া সৌন্দৰ্য ইয়াৰ মাটিৰ মুখত এনেদৰে আচ্ছ কৰিলে যে অসমতে তেওঁলোকে অসমীয়া হৈ অসমীয়া ভাষা সংস্কৃতিক আঁকোৱালি লৈ ক্ৰমে হাৰে হিমজুৱে অসমীয়া হৈ পৰিল এনেদৰে তেওঁলোকে অভিভূত হৈ পৰিল এনেদৰে তেওঁৰ বিস্মিত হৈ পৰিল যে এনেদৰে প্ৰভাৱিত হল যে তেওঁলোক বন্দী হৈ থাকিলে যদিও পিছত অসমীয়া হৈ হাৰে হিমজুৱে তেওঁলোকে অসমীয়া হৈ পৰিল আৰু এনেদৰে মই অসমীয়া কবিতাটোৰ মাজেৰে অসমৰ অতীত গৌৰৱৰ চানে কি প্ৰকাশ পাইছে অসমখনৰ অতীত যিটো গৌৰৱ গাথা সেই গা গাথা এনেদৰেই প্ৰকাশ পাইছে এইখিনি তোমালোকে নিশ্চয় লিখিব পাৰিবা এতিয়া আমি আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ ভাষা বিষয় কেইটামান আমাৰ সমাজ আছে স্বৰ্ণপুৰি স্বৰ্ণ যি পুৰি মুক্ত গীত মুক্ত যি গীত অনিৰুদ্ধ নৰুদ্ধ ঠিক আছে স্বৰ্গপুৰি স্বৰ্গৰ পুৰি বা ষষ্ঠী তৎপুৰুষ সময়ত এইটো সমাহত হ'ব তৎ ষষ্ঠী হ'ব স্বৰ্গৰ পুৰি ৰত লাগিছে স্বৰ্গৰ পুৰি স্বৰ্গৰ যি পুৰি স্বৰ্গপুৰি ষষ্ঠী তৎপুৰুষমাহ ঠিক তেনেকে মুক্ত গীত মুক্ত যি গীত এইটো আমাৰ কৰ্মধাৰ সমাস হ'ব ৰ থাকিব নহয় এইটো কৰ্মধাৰ সমাস অনিৰুদ্ধ যাক ৰুদ্ধ কৰিব নোৱাৰি ন ৰুদ্ধ এইটো তৎপুৰুষ সমাহ কিন্তু নয় হয়তো কিহৰ কাৰণে নয় ই নোহোৱা বুজাইছে গতিকে যিটো নহয় ন ৰুদ্ধ গতিকে ন তৎপুৰুষ সমাহ তদুপৰি নিষ্কৰ্মা আছে নিষ্কৰ্মা মানে ন কৰ্মা এইটো তৎপুৰুষ সমাহ কিন্তু এইটো ন তৎপুৰুষ সমাহ মনত থাকিব নহয় আমি এইখিনি সমাহ ইয়াত কৰিলো এতিয়া আমাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ তলৰ শব্দবোৰৰ নিচিনা পাঁচোটা শব্দ সাজা বাঘ নখ হাঁহ খনি মহ সিং দেখিছা নহয় দুটা এটা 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 শব্দখিনি দুইটা শব্দ লগ লাগি বাঘ আৰু নখ দুটা শব্দ কিন্তু এটা শব্দ লাগি বাঘ নখ বাঘৰ নখ বুজাইছে হাঁহৰ কণী মহৰ সিং এনেধৰণৰ পাঁচটা শব্দ লিখিব লাগে মই পাঁচটা দিছোঁ তোমালোকে বহুকেইটা আগতীয়াকৈ শিকি থবা বা আগতীয়াকৈ মনত ৰাখি থবা যাতে পৰীক্ষা হালত আহিলে মনত পেলাই থাকিব নালাগে খৰকে লিখিব পৰা হাতী দাঁত হাতীৰ দাঁত মৌৰ জোল মৌ জোল জীৱন বীমা বালি ঘড়ী মাটি চাকি এই পাঁচটা শব্দ মই তোমালোকক দিছো এই পাঁচটা শব্দ মই লিখি দেখুৱাইছো কিন্তু তোমালোকে এই পাঁচটা লিখিব লাগিব বুলিয়ে কোৱা নাই মই উদাহৰণহে দিছো এনেকুৱা শব্দবোৰ তোমালোকে মনত ৰাখি থবা পৰীক্ষাত আহিলেই যাতে তোমালোকে সময় নষ্ট নকৰি লিখিব পাৰা ঠিক আছে এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ বিপৰীত শব্দ লিখিব লাগে এইকেইটা শব্দ গৌৰৱ আলোক স্বাধীনতা পৰাজিত সপোন মৰৱ এইকেইটা বৰ সহজেই হয় গৌৰৱটো হ'ল আমাৰ কালিমা ঠিক আছে আলোক হ'ল তিমিৰ বা আন্ধা আন্ধাৰ লিখিব পাৰা স্বাধীনতা পৰাধীনতা পৰাজিত বিজিত বা বিজয়ী সপোন দি থক হ'ব মৰণ জীৱন এইকেইটা বৰ সহজেই হয় তোমালোকে দশম শ্ৰেণী হিচাপে এইকেইটা যদি আহে এইকেইটা বিপৰীত শব্দ তোমালোকৰ বাবে অত্যন্ত সহজ হ'ব বুলি মই ভাবো আৰু যদি তোমালোকে সহজ নহয় বুলি ভাবা তেনেহ'লে তোমালোকে এইকেইটা মনত ৰাখি হবা যি কি নহওক আমি আলোচনা কৰোতে কৰোতে আমাৰ এই পাঠিত থকা আমি আটাইবোৰ প্ৰশ্ন উত্তৰ ইতিমধ্যে আমি আলোচনা কৰা হৈ গ'ল এতিয়া মৰমৰ ছাত্ৰ ছাত্ৰী হ'ল মোৰ দৃঢ় বিশ্বাস তোমালোকে সামান্য হ'লেও উপকৃত হৈছে আৰু এতিয়া মোক তোমালোকে বিদায় দিয়া পৰৱৰ্তী পাঠত তোমালোকৰ সৈতে পুনৰ লগ হ'ম তেতিয়ালৈকে ধন্যবাদ